এখানে দেবো। নমস্কাৰ, ধেমাজি পৰিবহণৰ তৰফৰ পৰা মই অনন্যা আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ সন্ধিয়া লাইভলৈ। আশা কৰিছো সকলো ভালে আছে আৰু আজি আমাৰ সন্ধিয়া লাইভটো চাবলৈ আহিব। সকলো জইন হৈ লওক। আজিও বিৰাটে সুন্দৰ সুন্দৰ নতুন নতুন চাদৰ মেখেলাৰ জোৰাৰ কালেকশ্যন আহিছে, তো দেখাবলৈ কাৰণে আহি গলো। আশা কৰিছো আজিৰ ভিডিঅ'টো চাই পিনে খুবেই বেছি ভাল পাব। যদি চাই ভাল পায় লাইক শেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু পেজটো যোনসকলে ফলো কৰা নাই তেন্তে আমাৰ পেজটো ফলো কৰি দিব আৰু আমাৰ আগবঢ়াত অলপমান সহায় কৰিব। লগতে আমাৰ ভিডিঅ'টো বহুতে পাব পাব যদি আপোনালোকে লাইক কৰি দিব, যদি শ্বেয়াৰ কৰি দিয়ে তেতিয়াহলে বহুতে পাব আৰু তেতিয়া আমাৰ সোনকালে সোনকালে ভাল ভাল কালেকশ্যন আপোনালোকো দেখা পাই থাকিব ডেইলি। চ' ষ্টাৰ্ট কৰি যাওঁ। এযোৰ খুবেই সুন্দৰ কটন নুনি চাইড বৰ্ডাৰ ফিক্স চাদৰ মেখেলাৰ যোৰা, কি যে হব এইটো বেছি হেৰি হা অ বেছি পিছল খুবেই সুন্দৰ চাইড বৰ্ডাৰ ফিক্স থকা এযোৰ কটন নুনি চাদৰ মেখেলাৰ যোৰাৰ সৈতে আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো। কাপোৰযোৰ কালাৰটো হৈছে চেমি ৰয়েল ব্লু কালাৰ আৰু ফুলখিনি কৰা গৈছে ব্লেক কালাৰত। চাইড বৰ্ডাৰটো ব্লেক কালাৰতে বৈ দিছে আৰু গোটেই সৰু সৰুকে ফুল যিমানখিনি কৰি দিছে চব ব্লেক কালাৰতে কৰি দিছে। কালাৰটো হৈছে ৰয়েল ব্লু কালাৰ, পানীটোত নুনি বোৱাৰ বাবে অকমান লাইট কালাৰ হৈ গৈছে। আৰু ব্লাউজৰ পিচটো কটনত থাকিব। ইয়াতে আপোনাৰ এটা পাৰি যোনটো দিছে সেইটো ব্লেক কালাৰতে এনেদৰে বৈ দিছে। কাপোৰযোৰ পচন্দ হলে হোৱাটছএপ কৰিব, 3150 ল'ব পাৰিব, 3150 টকা। নেক্সটত দেখাব লৈছো এযোৰ চুপাৰ মাছৰাইজ কটনৰ খুবেই সুন্দৰ চাদৰ মেখেলাৰ যোৰা। এইযোৰ হৈছে একেবাৰে আনকমন এটা কালাৰ। ইয়াতে আপোনাৰ ফুলৰ কামখিনি তামা গুণা আৰু সৰু সৰুকৈ তামা গুণা আৰু ব্ৰাউন কালাৰ কৰি দিছে। ব্ৰাউন কালাৰটো যোনটো ডাৰ্ক ব্ৰাউন কালাৰ হয় সেইটো ব্ৰাউনত কৰি দিছে। ফুলাৰ নিচিনাই হয় দেখাত কিন্তু ব্ৰাউন কালাৰ হয়। এইখন থাকিব মেখেলাখন, লগতে চাইড পাৰি কিটা হৈছে এইকেইটা আৰু ব্লাউজৰ পিছৰ হাতৰ বাবে এটা পাৰি থাকিব, ব্লাউজ পিচ থাকিব। এইযোৰ ল'ব পাৰিব 1950, 1950 টকা। নেক্সট দেখাব লৈছো পদ্মিনী বাই এৰীৰ এযোৰ খুবেই সুন্দৰ মাল্টি কালাৰ ৱৰ্ক কৰা হেভি যোৰা। এইযোৰৰ আপোনাৰ কাপোৰযোৰ ওখ, শকত ডাঙৰ মানুহে পৰিধান কৰিব পাৰিব কাৰণ চাদৰখন অভাৰ চাইজ আছে। দুটা দুটাকে গাটোত বুটা থাকিব। আচলৰ ডিজাইনটো খুব ধুনীয়া মাল্টি কালাৰত ৱৰ্ক কৰিছে। চাইডৰ পাৰিকেইটা হৈছে এইকেইটা মাল্টি কালাৰত ৱৰ্ক কৰি দিছে আৰু হাফ ব্ৰকেট ঘাই দি দিছে। এইকেইটা হৈছে চাইড পাৰিকেইটা। পচন্দ হলে স্ক্ৰীনশ্বটটো মাৰি ৰাখিব, লগতে আমাৰ হোৱাটছএপ নাম্বাৰটো যোগাযোগ কৰিব। এখন থাকিব মেখেলাখন, এখন থাকিব মেখেলাখন আৰু লগতে এটা ব্লাউজৰ পিচ থাকিব। ব্লাউজৰ পিচ আছে নাই ইয়াত? নাই কিন্তু, লগতে ব্লাউজ পিচ থাকিব। কাপোৰযোৰ পচন্দ হলে হোৱাটছএপ কৰিব, এইযোৰ ল'ব পাৰিব 5900 ৰুপিজ, 5900 টকা। নেক্সট এযোৰ হোৱাইট কালাৰৰ পিয়ৰ পদ্মিনী কটনৰ এযোৰ যোৰা দেখাব লৈছো। ফুলখিনি ৰঙা আৰু কুলাৰে ৱৰ্ক কৰি দিছে। দিগে পানীয়ে পিয়ৰ পদ্মিনী হোৱাইট কালাৰ এযোৰ মিচিং ডিজাইনৰ চাদৰ মেখেলাৰ যোৰা। বহুত বেছি হেভিও নহয়, চিম্পলকে ৱৰ্ক কৰা হৈছে সেইবাবে দামটো খুবেই বেছি ৰিজনেবল হয়। মাতৃশালত বৈ দিছে। ব্লাউজৰ পিছত হাতৰ বাবে থাকিব এইটো এটা পাৰি, লগতে থাকিব এখন মেখেলা। কোনো ধৰণৰ ডাগ চাগ ইত্যাদি একো নাই। কাপোৰযোৰ বহুত বেছি ধুনীয়া ফিনিচিঙত বৈ দিছে। ইয়াতে এক্সট্ৰা চাইড পাৰিটো নাথাকিব আৰু এই কাপোৰযোৰ ল'ব পাৰিব 2600 টকা, 2600। নেক্সটত আমি দেখাব লৈছো এযোৰ হেভি হেভি কটন নুনি চাদৰ মেখেলাৰ যোৰা। এইযোৰ আপোনাৰ পাৰ্পলতে পাৰ্পল কালাৰৰ ফুল কৰি দিছে। কাপোৰযোৰ বহুত বেছি ভাল কোৱালিটিৰ পাব আৰু দেখাতে গম পায় এইযোৰ একেবাৰে হেভিকে গোটেই গাতে ডাঙৰ ডাঙৰকৈ এনেদৰে বুটা বৈ দিছে। পাৰ্পলতে পাৰ্পল কালাৰৰ ৱৰ্ক কৰা হৈছে। কোৱালিটি আপোনালোকে বহুত ভাল পাব, প্লাছ ফুলখিনিও বহুত বেছি হেভিকে কৰি দিছে, ডাঙৰ ডাঙৰ ফুল কৰি দিছে। এইখন থাকিব মেখেলাখন আৰু এয়া থাকিব ব্লাউজৰ পিচৰ বাবে এটা পাৰি আৰু চাইড পাৰিও থাকিব। এইকেইটা চাইড পাৰি কিটাও ডাঙৰ ডাঙৰকে দি দিছে। কাপোৰযোৰ পচন্দ হলে আমাৰ হোৱাটছএপতে যোগাযোগ কৰিব। এইযোৰ ল'ব পাৰিব 2450, 2450 টকাত ল'ব পাৰিব। নেক্সট আমাৰ এযোৰ চেমিনুনি চাদৰ মেখেলাৰ যোৰা দেখাব লৈছো। এইযোৰ হৈছে পদ্মিনীত নুনি বোৱা আৰু ফুলখিনি DMC সূতাৰে ৱৰ্ক কৰা এযোৰ স্কাই ব্লু কালাৰৰ চেমিনুনি মিচিং যোৰা। গাটোত চাৰিটাকে বুটা থাকিব। এয়া হৈছে আচলৰ ডিজাইনটো, বহুত বেছি হেভিকে কৰিছে। আজি মই
কমেন্ট খিনি পঢ়িবলে নোৱাৰিম, যিহেতু মই দূৰৰ পৰা লাইভটো কৰি আছো, সেইবাবে মই কমেন্ট পঢ়িবলৈ আজি নোৱাৰিম। বাকী আপোনালোকে বেয়া নাপাব, কাইলে মই আকৌ আহিম, ভালকে কমেন্ট পঢ়ি পঢ়ি কৰি থাকিম। বাকী আজিৰ যোনখিনি কালেকশ্যনছ মই আজি কাউণ্টাৰতে কৰি দিছো। চাইডৰ পাৰিকিটা হৈছে এইকিটা, আৰু ব্লাউজৰ হাতৰ বাবে এয়া ডাঙৰকে হেভিকে ৱৰ্ক থাকিব। আৰু এইখন চাওক, এইখন থাকিব মেখেলাখন, একেবাৰে আঁঠুৰ ওপৰৰ লোকে খুবেই বেছি হেভিকে ৱৰ্ক কৰি দিছে, ফুলখিনিও DMC-ৰে কৰিছে। কাপোৰযোৰ পচন্দ হলে হোৱাটছএপ কৰিব, মাত্ৰ 5950 এইযোৰ ল'ব পাৰিব, মাত্ৰ 5950 টকা। নেক্সট আমাৰ এযোৰ কটন নুনি বা কটন কেঁচা পাটৰ এযোৰ হেভি ডিজাইনত ৱৰ্ক কৰা আনকমন এটা গ্ৰীণ কালাৰৰ চাদৰ মেখেলাৰ যোৰা এযোৰ দেখাব লৈছো। ফুলখিনি ৰেড আৰু য়েল্ল' কালাৰত এনেদৰে বহুত বেছি হেভি কৰি দিছে। চাইডৰ পাৰিটো লগতে চেল্ফ বৰ্ডাৰ লগতে বৈ দিছে এনেদৰে, আৰু আচলৰ ডিজাইনটো দেখা পাইছে কিমান হেভি, আৰু গাটোতো আনকমন এটা পেটাৰ্ণত ৱৰ্ক কৰি দিছে। লগতে এখন থাকিব মেখেলাখন একেবাৰে আঁঠুৰ ওপৰলৈকে এটা এটাকৈ সৰু সৰুকে, আৰু লগতে এহাৰি ডাঙৰকৈ এনেদৰে বুটা বৈ দিছে। লগতে ব্লাউজৰ পিছৰ পিচটো লগতে এটেচ থাকিব, আৰু এইযোৰ ল'ব পাৰিব মাত্ৰ 3450 এইটো এটা ডিজাইনত, মানে একজেক্টলি একেই নহয় যিহেতু ফুলখিনি বেলেগ হয়, কালাৰটো কাপোৰযোৰৰ বেলেগ হয়। এয়া চাওক, এইটো এটা ডিজাইনত চেম মেটেৰিয়েলতে এইটো এটা ডিজাইনত এভেইলেবল আছে। চাইডৰ পাৰিটো লগতে ফিক্সড ব্লেক এণ্ড হোৱাইটত এনেদৰে ডাবলকে বৈ দিছে। ইয়াতে মাজত কোনো ধৰণৰ ফুল নাই, যিহেতু চাইড পাৰিটোতে বহুতখিনি কষ্ট কৰি দিছে, চাইড পাৰিখিনি এপাহ এপাহকে ফুলখিনি বাচি দিছে, আৰু আচলত সৰু সৰুকৈ আৰু ব্লেক কালাৰত ৱৰ্ক কৰি দিছে, ৰেড এণ্ড চৰি হোৱাইট আৰু ব্লেক কালাৰত। এইখন থাকিব মেখেলাখন, চাইড পাৰিটো যিহেতু লগতে বৈয়ে দিছে, ইয়াতে এক্সট্ৰা পাৰি নাই, ব্লাউজৰ পিছৰ হাতৰ বাবে এইটো পাৰি দিছে। এইযোৰো 3450 3450 ল'ব পাৰিব। নেক্সট আমাৰ দেখাব লৈছো এযোৰ পদ্মিনী বাই আছাম পাটৰ খুবেই সুন্দৰ এযোৰ যোৰা। এযোৰ পদ্মিনী বাই আছাম পাট আৰু ফুলখিনি কৰা গৈছে পিয়ৰ DMC-ৰে ৱৰ্ক কৰা এযোৰ হেভি আৰু আনকমন এযোৰ স্কাই ব্লু কালাৰৰ মিচিং যোৰা। গাটো তিনিটাকৈ বুটা থাকিব, আচলৰ ডিজাইনটো হ'ব এইটো। আৰু এই কাপোৰযোৰ পাব আজি আপোনালোকে বহুত বেছি অফাৰ প্ৰাইজত, মাত্ৰ আপোনালোকে ল'ব পাৰিব এই কাপোৰযোৰ 6850 এইখন থাকিব মেখেলাখন, দেখা পাই আছে এইখন থাকিব মেখেলা, মাত্ৰ 6850 পিয়ৰ DMC-ৰে ৱৰ্ক কৰা এযোৰ হেভি স্কাই ব্লু কালাৰৰ পদ্মিনী বাই আছাম পাটৰ যোৰা। এয়া চাইডৰ পাৰি, এয়া হৈছে ব্লাউজৰ পিচ, সকলোৰে বাবে হৈ যাব, ষ্টেণ্ডাৰ্ড চাইজ, সাইজ ফিনিশিং খুবেই বেছি ধুনীয়া, মাত্ৰ 6850 ল'ব পাৰিব। যদি পচন্দ হৈছে এতিয়াই হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নাম্বাৰটো হৈছে 7002444623। নেক্সট এযোৰ ব্লেক কালাৰৰ ডিগে পানীয়ে পদ্মিনী বোৱা এযোৰ যোৰা দেখাব লৈছো। অল অভাৰ হেভি, আনকমন বুটাখিনি ৱৰ্ক কৰিছে মাল্টি কালাৰত, আৰু আচলৰ ডিজাইনটো বহুত বেছি হেভি আৰু একেবাৰে ঘন ঘনকৈ কৰি দিছে, কোনো মানে স্পেচেই নাই, ইমানেই ঘনকৈ কৰি দিছে। চাইডৰ পাৰিকিটা ডাঙৰ ডাঙৰকৈ ফুল বিচনী ঘাই মাল্টি কালাৰত ৱৰ্ক কৰা থাকিব। ব্লাউজৰ পিছৰ হাতটো আপোনাৰ এভেইলেবল ফুল আৰু এভেইলেবল মানে কাপোৰ দি দিছে, একদম ধুনীয়া আহল বহলকৈ দিছে। আৰু মেখেলাখনতো আঁঠুৰ ওপৰলৈকে হেভিকৈ ফুল আছে, পিয়ৰ DMC-ৰে ৱৰ্ক কৰা এই ব্লেক কালাৰৰ হেভি যোৰাযোৰ ল'ব পাৰিব, মাত্ৰ 6250 6250 চাইড পাৰিকিটা। এইখন হৈছে চাদৰখন চাওক, বহুত হেভিকৈ ঘনকৈ অল অভাৰ ৱৰ্ক কৰি দিছে। নেক্সট আমাৰ দেখাব লৈছো এযোৰ কটন নুনি যোৰা, এইযোৰ হৈছে পিংক কালাৰ আৰু ইয়াতে ফুলখিনি কৰা গৈছে গ্ৰীণ কালাৰ আৰু তামাগুণাৰে ৱৰ্ক খিনি গোটেই কৰি দিছে। কাপোৰযোৰৰ কালাৰটো বহুত বেছি মৰম লগা হয়, যোনসকলে চাই আছে প্লিজ লাইকৰ বাটনটো টিপি দিব, আৰু লগতে ফল' যোনসকলে কৰা নাই কাইণ্ডলি আমাৰ পেজটো ফল' কৰি দিব, ফল' বাটনটো টিপি দিব। এইকেইটা চাইডৰ পাৰি, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, এইযোৰ ল'ব পাৰিব 2200 2200 টকাত ল'ব পাৰিব। নেক্সট দেখাব লৈছো পদ্মিনী কটন কেঁচা পাটৰ যোৰা, এইযোৰ হৈছে পাৰ্পল কালাৰ, ফুলখিনি আছে য়েল্ল' আৰু ৰেড কালাৰত, খুবেই সুন্দৰকৈ গাটোত একেবাৰে হেভি ধুনীয়াকৈ ৱৰ্ক কৰা হৈছে, আৰু এইযোৰ ল'ব পাৰিব অনলি এণ্ড অনলি 2850 2850 টকা, অনলি এণ্ড অনলি 2850 চাইড পাৰি, আৰু ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, বহুত বেছি ধুনীয়া হয়, 2850। নেক্সট এযোৰ ব্লেক কালাৰ দেখাব লৈছো,
এইযোৰ আৰু অলপমান বেছি হেভি হয়, চাওক গোটেই গাতে এনেদৰে তিনিটা কালাৰেৰে ৱৰ্ক কৰিছে। আচলৰ ডিজাইনটো হ'ব এইটো, চিম্পল কে আছে আচলটো, বাট তিনিটা কালাৰেৰে ৱৰ্ক কৰা হৈছে। এইখন হৈছে মেখেলাখন, ব্লেক কালাৰত, ইয়াতে য়েল্ল' হোৱাইট আৰু এটা আনকমন টাৰ্কিছ ব্লু কালাৰেৰে ৱৰ্ক কৰিছে। চাইড পাৰি হ'ব, ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব, পদ্মিনী কটন কেঁচা পাটৰ যোৰা, প্ৰাইচ থাকিব 3150, 3150। নেক্সট আমাৰ দেখাব লৈছো এযোৰ পিয়ৰ কটনৰ যোৰা, এইযোৰ হৈছে ৰেড কালাৰ আৰু ফুলখিনি কৰা গৈছে য়েল্ল' আৰু ব্লেক কালাৰত। এয়া আপোনালোকে গৰম দিনত পিন্ধি খুবেই বেছি আৰাম পাব, ৰেগুলাৰ ইউজৰ কাৰণে এইবিলাক যোৰা পাৰফেক্টলি পিন্ধিব পাৰে, বহুত বেছি ধুনীয়া হয় পিন্ধিবলৈ, একেবাৰে গাত লাগি থাকিব আৰু লগতে কমফৰ্টেবল হ'ব আৰু গোটেই দিনটো পিন্ধি থাকিব পাৰিব। চাইড পাৰি ব্লাউজ পিচ থাকিব 1650, এই কাপোৰযোৰ ল'ব পাৰিব 1650 টকা। নেক্সট তোমাৰ দেখাব লৈছো এযোৰ ডাইটছৰ যোৰা, এইযোৰ হৈছে ডাইটছৰ এযোৰ, খুবেই সুন্দৰ যোৰা, দিগে বানিয়ে পিয়ৰ টছ বৈ দিছে আৰু কালাৰিং টচ হৈছে, মানে সেইবাবে ডাইটছ বুলি কয়। চাইড বৰ্ডাৰটো ফিক্স কে লগতে বৈ দিছে আৰু আচলৰ ডিজাইনটো হ'ব এইটো। এইযোৰ ল'ব পাৰিব 6850, 6850, এইখন থাকিব মেখেলাখন লগতে থাকিব, এয়া ব্লাউজৰ পিচ। চাইড বৰ্ডাৰটো যিহেতু লগতে বৈ দিছে চ' এক্সট্ৰা পাৰি নাই, ব্লাউজ পিচৰ বাবেহে আছে। প্ৰাইচ থাকিব মাত্ৰ 6850। নেক্সট এযোৰ দেখাব লৈছো আন এযোৰ, এইযোৰ পিয়ৰ কটনৰ যোৰা, এইযোৰ এযোৰ খুবেই সুন্দৰ পিয়ৰ কটনৰ, ইয়াতে হোৱাইট আৰু ৰেড কালাৰত ৱৰ্ক কৰি দিছে। হোৱাইট এণ্ড ৰেড কালাৰত ৱৰ্ক কৰা এযোৰ কফি কালাৰৰ যোৰা, এইযোৰো ল'ব পাৰিব 1650 অনলি, 1650 টকা। এইখন থাকিব মেখেলাখন লগতে থাকিব, এয়া ব্লাউজৰ পিচ 1650, এই কাপোৰযোৰ ল'ব পাৰিব। নেক্সট আৰু এযোৰ দেখাব লৈছো, এইযোৰ এযোৰ চেম পিয়ৰ কটনৰ, 1650 ৰেঞ্জৰ হ'ব, ইয়াতে ৰেড আৰু হোৱাইট কালাৰত ৱৰ্ক কৰি দিছে। কাপোৰযোৰৰ কালাৰটো আনকমন এটা ব্লুইছ টাইপৰ কালাৰ হয়, গ্ৰীনো নহয় ব্লুও নহয়, তাৰ মাজৰে এটা কালাৰ। চাইড পাৰিখিনি ৰেডত আছে, ব্লাউজৰ হাতৰ বাবেও এটা পাৰি থাকিব, এযোৰ ল'ব পাৰিব 1650, 1650, 1650 ল'ব পাৰিব। আৰু এযোৰ দেখাব লৈছো পিয়ৰ কটনৰে, এইযোৰো ল'ব পাৰিব 1650, 1650 টকা, 1650 ৰুপিছত ল'ব পাৰিব। এইখন থাকিব মেখেলাখন লগতে থাকিব, চাইড পাৰি ব্লাউজ পিচ অনলি 1650 ল'ব পাৰিব। নেক্সট আমাৰ এযোৰ পাজক দেখাব লৈছো এবাৰ, এইযোৰ হৈছে ফুল বাচি দিয়া পাজক যোৰা, ফুল বাচি দিয়া পাজক যোৰা, এয়া দেখা পাইছে আচলৰ ডিজাইনটো, এয়া ব্লাউজৰ পিচ, এখন থাকিব মেখেলা 2250 ল'ব পাৰিব, 2250 টকা। নেক্সট দেখাব লৈছো এযোৰ কটন নুনিৰ যোৰা, এইযোৰ হৈছে স্কাই ব্লু কালাৰ আৰু ফুলখিনি ব্লেক কালাৰত, অল অভাৰ পুৰা হেভিকে বৈ দিছে, বহুত বেছি ধুনীয়া হয় কাপোৰযোৰ, দেখাটো সিমানেই ধুনীয়া আৰু কোৱালিটিটো সিমানেই বেছি ভাল পাব। এইখন থাকিব মেখেলাখন, এয়া দেখা পাই আছে এইখন মেখেলা, লগতে চাইড পাৰি ব্লাউজ পিচ থাকিব, এণ্ড এই হেভি যোৰাযোৰ ল'ব পাৰিব অনলি 2200, 2200 টকা, অনলি 2200ত ল'ব পাৰিব। নেক্সট আমাৰ ডি এম চিৰে ৱৰ্ক কৰা এযোৰ ৰেড কালাৰৰ যোৰা দেখাব লৈছো, পিয়ৰ পদ্মিনী মিচিং, গাটোত চাৰিটাকে বুটা থাকিব আৰু এয়া হৈছে আচলৰ ডিজাইন, পাহাৰ ডিজাইনত ৱৰ্ক কৰি দিয়া হৈছে। ব্লাউজৰ পিচটো হ'ব এইটো, পুৰা হাতত হেভিকে ৱৰ্ক থাকিব, চাইডৰ পাৰিকিটাও এনেদৰে ডাঙৰ ডাঙৰকে বিচনী ঘাই থাকিব, আৰু এইখন হৈছে মেখেলাখন। এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 5550, 5550, পিয়ৰ ডি এম চি ৱৰ্ক কৰা ৰেড মিচিং যোৰা। আৰু এযোৰ দেখাব লৈছো, এইযোৰ হৈছে পদ্মিনী ফুলৰে হয়, এযোৰ ডি এম চি নহয়, এযোৰ পদ্মিনী ফুলৰে থাকিব, এয়া চাওক, এযোৰ ৰেড কালাৰ একেই হয় ফুলখিনি, প্ৰায় পাহাৰ ডিজাইনত ৱৰ্ক কৰা হৈছে, লগতে থাকিব ব্লাউজৰ পিচ, এখন থাকিব মেখেলা, এয়া চাওক, এইখন মেখেলা, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, চাইড পাৰি কেইটা হৈছে এইকেইটা, ব্লাউজ পিচৰ হাতৰ বাবেও এটা পাৰি থাকিব, এযোৰ ল'ব পাৰিব মাত্ৰ 2950, 2950।
এযোৰ ৰাণী পিংক কালাৰতো আহিছে আজি। এইযোৰ হৈছে ৰাণী পিংক কালাৰ পিয়ৰ পদ্মিনী মিচিং যোৰা। এইযোৰ ল'ব পাৰিব 2950, 2950। এইটো এটা ব্লাউজৰ পিচ থাকিব, এইখন থাকিব মেখেলাখন, লগতে চাইড পাৰি থাকিব আৰু ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি। এযোৰ ল'ব পাৰিব 2950। নেক্সটত আমাৰ এযোৰ চিল্ক কটনৰ খুবেই হেভি ধুনীয়া আনকমন এযোৰ যোৰা দেখাব লৈছো। কালাৰটো একেবাৰে আনকমন হয় আৰু ফুলখিনিও এনেকুৱাকে আনকমন কে ৱৰ্ক কৰি দিছে। ইয়াতে য়েল্ল' হোৱাইট আৰু তামাগুণাৰে ৱৰ্ক কৰা হৈছে, সেইবাবে কাপোৰযোৰ আৰু বেছি ব্ৰাইট হেভি লাগিছে। কাপোৰযোৰ কালাৰটো আনকমন হয়। এইযোৰ ল'ব পাৰিব অলনি 1850, 1850, শ্বিপিং অসমৰ ভিতৰত সম্পূৰ্ণে ফ্ৰী। চাইড পাৰি ব্লাউজ পিচৰ হাতৰ বাবে এটা পাৰি থাকিব। চ' নেক্সটত আমাৰ দেখাব লৈছো এযোৰ পাজক, চিম্পল পাজক যোৰা এযোৰ দেখাব লৈছো। এযোৰ ল'ব পাৰিব 1850, 1850 টকা। এইখন থাকিব মেখেলা, এইটো হৈছে ব্লাউজ পিচ। 1850ত ল'ব পাৰিব, স্ক্ৰীনশ্বটটো মাৰি ৰাখিব যদি পচন্দ হৈছে। নেক্সটত আমাৰ ব্লেক কালাৰতো এযোৰ চিম্পল যোৰা আহিছে, ব্লেক কালাৰ এযোৰ চিম্পল মিচিং যোৰা। এযোৰ লাগিলেও হোৱাটছএপ কৰিব, প্ৰাইচ অনলি 2950, 2950। চাইড পাৰিকেইটা হৈছে এইকেইটা, ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, এখন থাকিব মেখেলা, 2950ত ল'ব পাৰিব। আৰু এযোৰ দেখাব লৈছো ব্লেকতে, এযোৰ এযোৰ আহিছে, এইযোৰো ব্লেকতে থাকিব। এযোৰো লাগিলে হোৱাটছএপ কৰিব, একেই প্ৰাইচ 2950। বুজি পোৱা নাই, এখন থাকিব মেখেলাখন, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। এযোৰো 2950 ৰুপিছত ল'ব পাৰিব। নেক্সট আমাৰ গ্ৰীণত এযোৰ দেখাব লৈছো পদ্মিনী। এইযোৰো পিয়ৰ পদ্মিনী মিচিং যোৰা হ'ব, ফুলখিনিও চিম্পলত ৱৰ্ক কৰা হৈছে। দুটাকে গাটোত বুটা থাকিব, আঁচলটোত আপোনাৰ পাহাৰ ডিজাইনত ৱৰ্ক কৰি দিছে, ডাবল ঘাই থাকিব। চাইড পাৰি ব্লাউজৰ পিছৰ হাতৰ বাবে এটাও ৱৰ্ক থাকিব, এনেদৰে এটা বিচনী ঘাই থাকিব। এখন থাকিব মেখেলা, এযোৰ ল'ব পাৰিব 2850, 2850। নেক্সটত আমাৰ চেমিৰুণী চিংগল চাদৰ এখন দেখাব লৈছো, এখন ল'ব পাৰিব অনলি 1450, 1450। 1450ত এইযোৰ ল'ব পাৰিব। নেক্সটত আন এযোৰ ৰেড কালাৰৰ চিম্পল মিচিং এযোৰ দেখাব লৈছো, মিচিং ছেট। এইযোৰ চাওক আচলৰ ডিজাইনটো, গাটোত আপোনাৰ দুটাকে ৱৰ্ক থাকিব। এযোৰো ল'ব পাৰিব 2950, 2950। কিমান সুন্দৰকৈ, ইমান ধুনীয়া ধুনীয়া ফুল হয়, মিচিং ডিজাইন বিলাক ইমান ধুনীয়াকে ৱৰ্ক কৰিছে ফুলখিনি, আৰু কমপ্লিটলি 100% হাতেৰে বোৱা হয় এইবিলাক। চাইড পাৰি ব্লাউজৰ পিছৰ হাতৰ বাবে ৱৰ্ক থাকিব, 2950 হ'ব। নেক্সটত এযোৰ পাজক দেখাব লৈছো, চিম্পল এযোৰ পাজক। এযোৰ ল'ব পাৰিব 1850, 1850। এয়া আচল, এখন থাকিব মেখেলাখন আৰু এটা ব্লাউজ পিচ থাকিব। ব্লাউজ পিচ টো চিম্পল কে থাকিব। এইযোৰ 1850, 1850। আজি চব ৰঙা যোৰে ন বেছি। নেক্সটত আমাৰ দেখাব লৈছো এযোৰ পিয়ৰ কটনৰ যোৰা, চুপাৰ মাষ্টাৰাইজ কটনৰ হ'ব। এইযোৰ হৈছে অৰেঞ্জ কালাৰৰ, ফুলখিনি ব্লেক কালাৰত কৰিছে, য়েল্ল' কালাৰ তলত অলপমান ফুল কৰি দিছে, কলকি কলকি বুটাত কৰি দিছে এইযোৰ। এইযোৰ অলপমান কলকি বুটাত কৰি দিছে। যোনে লাইক কৰি দিছে থেংক ইউ দেই, দূৰৰ পৰা লাইক বাটনটো ওলাই গৈছে আৰু ইমান দেৰিৰ পিছত, থেংক ইউ যোনে লাইক কৰি দিছে, ধন্যবাদ। এইযোৰ এযোৰ অৰেঞ্জ কালাৰৰ চুপাৰ মাষ্টাৰাইজ কটনৰ, এইযোৰ ল'ব পাৰিব মাত্ৰ 1950, 1950 টকা। নেক্সট এযোৰ ৰেড কালাৰৰ যোৰা এযোৰ দেখাব লৈছো, এযোৰ এযোৰ ৰেড মিচিং যোৰা। এযোৰ ল'ব পাৰিব 3150, 3150। আজি ৰেড কালাৰৰ যোৰা বেছি আহিছে দেই, এইখন থাকিব মেখেলাখন। আজি ৰেড কালাৰৰ যোৰা বেছিকে আহিছে আমাৰ ওচৰত। এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব 3150। নেক্সট এযোৰ ব্লেকতো আহিছে, এইযোৰ আপোনাৰ পিয়ৰ DMC ৰে ৱৰ্ক কৰা হৈছে। এযোৰ পিয়ৰ DMC ৰে ৱৰ্ক কৰা একদম হেভি এযোৰ যোৰা আহিছে, চাব চাব পাৰে, লাগিলে ল'ব পাৰিব। বহুত আনকমন হয়, বহুত হেভি হয়। পিয়ৰ DMC ৰে গোটেই ফুলৰ কামখিনি কৰি দিছে,
যদি পছন্দ হয় তো হোয়াটসঅ্যাপ করবো। এই জোড়ার প্রাইস তো 6550, 6550। ব্লাউজৰ পিসটো হ'ব এইটো, এইটো থাকিব ব্লাউজ পিসটো। সাইড পাৰি কিটা আপোনাৰ বিছনি ঘাইত থাকিব, গোটা পতি দিছে কিন্তু সৰু সৰুকে দিছে আৰু সিমান বেছি হেভি কে নাই, কাৰণ গাটোত অলৰেডি বুটা আছে, বাছি দিছে 6550। এইযোৰো ডিজাইনৰ পিস হয়, এইযোৰো আপোনাৰ কাষ্টমাইজ অৰ্ডাৰে আছিলে, যদি লাগে ল'ব পাৰিব। চাওক বহুত ধুনীয়া ডিজাইন হয়, কাষ্টমাইজ অৰ্ডাৰ আপোনালোকে যেনেকুৱা ডিজাইন দিয়ে সেনেকুৱা ডিজাইনতে আমাৰ বৈ দিবলৈ পৰা যাব। চ' কাষ্টমাইজ অৰ্ডাৰো দিব পাৰিব। 6550 অলমো, 6550। নেক্সটত আমাৰ এযোৰ কটন নুনিৰ হোৱাইট কালাৰ এযোৰ যোৰা দেখাব লৈছো। এযোৰ আপোনাৰ তামাগুণা আৰু ব্লু কালাৰত ৱৰ্ক কৰিছে, বহুত ধুনীয়া হয়, মাত্ৰ 2250, 2250 শ্বিপিং অসমৰ ভিতৰত ফ্ৰী, শ্বিপিং অসমৰ ভিতৰত ফ্ৰী হ'ব। কাপোৰ আপোনালোকে ভাল ধুনীয়া ধুনীয়া কাপোৰেই পাব। সো উইদাউট এনি ডাউট, উইদাউট এনি হেজিটেশ্যন আপোনালোকে ল'ব পাৰিব। সুন্দৰ সুন্দৰ কাপোৰ ঘৰত বহি বহি অৰ্ডাৰ দিবলৈ পাৰিব, ঘৰত বহি বহি পাই যাব। যাৰ যাৰ ডি টি ডি চি আছে ঘৰতে হোম ডেলিভাৰী কৰি দিব, আৰু নহ'লেও কণ্টেক্ট কালেকশ্যন কৰি ল'ব পাৰিব, সকলো ডিষ্ট্ৰিক্টতে যায়। চ' নেক্সট টাইম আমাৰ দেখাব লৈছো এযোৰ যোৰা, আৰু যদি ডি টি ডি চি নাযায় পোষ্ট অফিচত পঠিয়াই দিব ক'লেও পঠিয়াই দিয়া হ'ব, তাৰে আপোনাৰ চাৰ্জটোহে খালি অকণমান এক্সট্ৰা। পোষ্ট অফিচত গ'লে মানে আজিকালি এক্সট্ৰা চাৰ্জেছ হয়, কাৰণ তাতে আপোনাৰ এক্সট্ৰা আজিকালি পেকিং চাৰ্জ দিব লাগে। পেকিং মানে আমাৰ যোনটো পেকিং থাকে সেইটো পেকিং একচেপ্ট নকৰে, তেওঁলোকে আকৌ সেইটো খুলি পিনে বেলেগকে নিজাববীয়াকে দিয়ে বেলেগকে, তো সেইটাৰো চাৰ্জেছ লয়, টেক্সটো লয়, আকৌ ইঞ্চুৰেঞ্চ এক্সট্ৰা বা ঢেৰ কিবা কিবি আছে। চ' সেইটো বাবে অকণমান চাৰ্জটো বেছি হৈ যায়গে পোষ্ট অফিচত, যদি লাগে জনাব পাৰিব, সেইটোৰ চাৰ্জটোহে আপোনালোকে দিব লাগিব। চ' এইযোৰ এইযোৰ পাঁচক যোৰে এইযোৰ ল'ব পাৰিব মাত্ৰ 2150, 2150। নেক্সট আমাৰ এযোৰ দেখাব লৈছো, এইযোৰ হৈছে গাছেং ষ্টাইলৰ এযোৰ যোৰা, গাছেং ষ্টাইলৰ এযোৰ গেৰো ডিজাইনৰ যোৰা। এইযোৰ ল'ব পাৰিব 2600, 2600। এইখন থাকিব মেখেলাখন, এইটো এটা পাৰি থাকিব, এইটো ব্লাউজ পিচৰ হাতৰ বাবে থাকিব। ব্লাউজ পিচটো চাদৰখনৰ লগতে সোমাই আছে, আৰু গেৰো গেৰো পাৰ্টটো হৈছে এইটো 2600, ৰাণী পিংক কালাৰৰ যোৰা, 2600 টকা। চ' নেক্সটত আমাৰ এখন গেৰো ছিংগল চাদৰ দেখাব লৈছো, এইখন হৈছে চেমিনুনি, চেমিনুনি গেৰো ছিংগল চাদৰ, এইখন ল'ব পাৰিব 1800, 1800 টকা। এখন ল'ব পাৰিব 1800, 1800 টকা গেৰো চেমিনুনি ছিংগল চাদৰ। এখন পিংক কালাৰ পাৰি ছিংগল চাদৰ, এইখন দেখাৰ লগে লগে বহুত বেছি ডিমাণ্ড হয় পিংক কালাৰৰ পাৰিৰ চেমিনুনি, বিশেষকে এনেকুৱা কোনো ধৰণৰ মাজত গৰিয়লি নাই, বাণীটোত নুনিয়ে পৰিছে, মানে বেলেগ পদ্মিনী সূতা বা কটনৰ দি পিনে আপোনাৰ গৰিয়লি দি দিয়া নাই, আৰু মাজে মাজে যোনখিনি বগা ষ্ট্ৰাইপ দেখা পায় সেইবিলাক দি দিয়া নাই, ডাইৰেক্টলি প্লেইনকে বৈ দিছে। তো প্লেইনকে বৈ দিয়াটো বেছি বিচাৰে, বিশেষকে পিংক কালাৰটো এটা আনকমন কালাৰ হয়, ইয়াতো বিচাৰে। এপিছে আহিছে বাৰু, প্ৰাইচ মাত্ৰ 1450, 1450 টকা। লাগিলে হোৱাটছএপ কৰিব। গেৰো চাদৰ আহিছে, গেৰো চাদৰ আহিছে আপোনাৰ এখন ব্ৰাউন কালাৰত, ব্ৰাউন কালাৰৰ পাৰি, আৰু এখন ল'ব পাৰিব 2250, 2250, 2250, 2250ত ল'ব পাৰিব। এখন এখন ছিংগল চাদৰ, এইখন হৈছে আপোনাৰ পিয়ৰ পদ্মিনী কটনৰ ছিংগল চাদৰ, এখন ল'ব পাৰিব 1000 ৰুপিজ, চ' 1000 টকা। এইবিলাক কমপ্লিটলি মাটিশালৰ বোৱা হয় দেই, সেইবাবে দামটো অলপমান বেছি হয়, 1000 ৰুপিজত ল'ব পাৰিব। এইটো এটা কালাৰত আছে, এইটো হৈছে ব্ৰাউন কালাৰ, চকলেট কালাৰ, 1000 ৰুপিজ। গোটেইকেইটা কালাৰেই আনকমন, ৰেড কালাৰ, ব্লেক কালাৰটো বহুতে বিচাৰি থকা এটা কালাৰ হয়। এয়া চাওক, এইটো হৈছে, এইটো কেচ বাচি দিছে, মাজে মাজে কেচ বাচা বুটাও থাকিব, ব্লেক কালাৰ থাকিব। এইযোৰো এইখনো ছিংগল চাদৰখনো 1000, 1000 টকা। এইখন এখন দেখাব লৈছো, এইখন আপোনাৰ হৈছে যোনটো মানে গাছিং ষ্টাইল যোনখন হয়, গাছিং ষ্টাইলৰ ছিংগল চাদৰ হয় এখন, আৰু এই ছিংগল চাদৰখন বহুত বেছি বহল নহয়, অকমান ঠেকমুৰিয়ে হয়, তো সেইটো কাৰণে বেছি বহল হ'ব, চাদৰৰ নিচিনা একেবাৰে যোনটো বহল হয় বহল চাদৰ সেনেকুৱা নহয়, মাটিশালত বোৱা যিহেতু হয় অলপমান ঠেকিয়ে থাকিব এইবিলাক। ইয়াৰে প্ৰাইচটো 1100, 1100 টকা। আৰু এখন দেখাব লৈছো, এইখন এইখন অকমান বহল আছে দেই, এইখনৰ প্ৰাইচটো 1250, 1250।
এখনৰ প্ৰাইচটো 1250-1250। নেক্সট এখন নুনি বাই নুনি ছিংগল চাদৰ দেখাব লৈছো, এইখন আপোনাৰ ৰঙা পাৰীৰ কেচ বাচা, গাটোত আপোনাৰ মাল্টি কালাৰ ক্ৰপ থাকিব, এখন 1550-1550। নেক্সট এখন গেৰো ছিংগল চাদৰ, এখন এখন কালাৰিং গেৰো ছিংগল চাদৰ ছেমি নুনিত, ডিগটোত আপোনাৰ ৰেড কালাৰ বৈ দিছে পদ্মিনী কটন, আৰু বাণীটোত আপোনাৰ যোনটো নুনি হয় শকত নুনি বগা, সেয়াই বৈ দিয়া হৈছে বাণীটোত, আৰু এখন ছেমি নুনিত হ'ব, এখন ল'ব পাৰিব 1700-1700 টকা, 1700-1700 ল'ব পাৰিব। এখন অৰেঞ্জতো আহিছে, এখন বেছি হেভি হয়, আৰু এখন ল'ব পাৰিব 1750-1750, 1750-1750 ল'ব পাৰিব। এখন হৈছে ৰেড কালাৰৰ ছিংগল চাদৰ, আৰু এখন ল'ব পাৰিব 1800 টকা, 1800, ৰঙাত হয় চেমিনুনি হ'ব, 1800 টকা, 1800 ল'ব পাৰিব। এখন হৈছে লাইট বেবি পিংক কালাৰ, এখন লাইট বেবি পিংক কালাৰ, ইয়াতে আপোনাৰ মাজৰ গেৰটো গ্ৰীণত আছে, এনেদৰে দি দিছে, আৰু এখন ল'ব পাৰিব 1700-1700 টকাত ল'ব পাৰিব। নেক্সট DMC-ৰে ৱৰ্ক কৰা যোৰ ৰঙা হেভি মিচিং যোৰাযোৰ দেখাব লৈছো, গাটো তেনেদৰে ৱৰ্ক কৰিছে, গাটোত চাৰিটাকে ৱৰ্ক কৰিব, আচলৰ ডিজাইনটো বক্স বক্স ষ্টাইলত সৰু সৰুকৈ ঘৰ বুটা গছ মানে সৰু সৰুকৈ ঘৰ ঘৰ ষ্টাইলত বুটাখিনি বাচি দিছে, ব্লাউজ পিচটো আছে, এইটো চিম্পলকে আছে, এটা পাৰি থাকিব ব্লাউজৰ কাৰণে, আৰু বাকীকেইটা চাদৰ চাইডৰ বাবে থাকিব, আৰু এখন থাকিব মেখেলা, পিয়ৰ DMC ৱৰ্ক কৰা হ'ব, আৰু এইযোৰ ল'ব পাৰিব 5200 টকা, 5200 ল'ব পাৰিব। নেক্সট আমাৰ এযোৰ ব্লেক কালাৰৰ যোৰা দেখাব লৈছো, এগেইন আজি ব্লেক কালাৰৰটো বহুত আহিছো দেই, চ' এইযোৰ এযোৰ মাল্টি কালাৰ ৱৰ্ক কৰা ব্লেক ধুনীয়া ফিনিচিঙৰ এযোৰ যোৰা, এযোৰ লাগিলে হোৱাটছএপ কৰিব 2950-2950 ল'ব পাৰিব, টাইট পাৰি ব্লাউজৰ হাতৰ বাবে পাৰি থাকিব, এখন থাকিব মেখেলাখন 2950 ল'ব পাৰিব। নেক্সট এযোৰ ডাইটছৰ যোৰা দেখাব লৈছো, এইযোৰ এযোৰ ডাইটছৰ যোৰা, পচন্দ হলে হোৱাটছএপ কৰিব, আজি স্পেচিয়েল অফাৰত এযোৰ ল'ব পাৰিব মাত্ৰ 5600 টকা, আজি স্পেচিয়েল অফাৰ, আৰু অলনি এই কাপোৰযোৰৰ কাৰণে হিউজ অফাৰ দিয়া হৈছে মাত্ৰ 5600 টকা, এয়া ব্লাউজৰ পিচ থাকিব, যদি লাগে হোৱাটছএপতে যোগাযোগ কৰিব। ৰঙা ছিংগল চাদৰ এখনো আছিলে আহিছিলে, এখন দেখাবলৈ থাকি গ'ল, বেলেগ কাপোৰৰ মাজত সোমাই আছিলে, এখন চাদৰ 1000 ৰুপিজ, 1000 টকাত ল'ব পাৰিব। চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো, থেংক ইউ চ' মাছ ইমান সময় চোৱাৰ বাবে, কাইলৈ সকলোকে আকৌ লগ পাম সুন্দৰ কালেকশ্যনছৰ সৈতে, আশা কৰিছো ভিডিঅ' চাই ভাল পালে, যদি চাই ভাল পালে লাইক কৰি দিব আৰু ফ'ল' কৰি দিব, থেংক ইউ চ' মাছ সকলোৱে চোৱাৰ বাবে, সকলোকে নমস্কাৰ, ধন্যবাদ আৰু শুভৰাত্ৰি।